বন্ধুসকল, ঔটেঙা খাবলৈ বেয়া পোৱা মানুহ খুব কমেই আছে নহয় জানো? আজি আপোনালোকলৈ ঔটেঙাৰে মই কেনেকৈ আচাৰ বনালোঁ তাৰে ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰিছোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব। আচাৰবিধ বনাওঁতে কি কি সামগ্ৰী লাগিব আৰু তাৰ পৰিমাণসমূহ মই ইয়াতে লিখি দিছোঁ, আপোনালোকে বনোৱাৰ আগতে এবাৰ চাই ল'ব। দুটা ঔটেঙা ল'ব আৰু জোখত কাটি ভালদৰে ধুই ল'ব আৰু পানী এগিলাচ ল'ব। জুইৰ ওপৰত চচপেনটো দিব আৰু তাতে ঔটেঙাখিনি ঢালি দিব। তাৰপিছত ঔটেঙাখিনিৰ ওপৰত এগিলাচ পানী ঢালি ঔটেঙাখিনি উতলিবলৈ দিব। পানী বৰ বেছি দিব নালাগে, ঔটেঙাখিনি ডুব যোৱা নোযোৱাকৈ দিলেই হৈ যায়। ঔটেঙাখিনি প্ৰায় 5 মিনিটমান সময় উতলাব লাগিব। ঔটেঙাখিনি অলপ অলপ সিজি যেতিয়া ৰং সলনি হ'বলৈ ধৰিব তেতিয়াই গেছৰ জুই নুমুৱাই দিব। পাত্ৰ এটাৰ ওপৰত ফুটা থকা খৰাহী এটা ৰাখিব আৰু চচপেনটো দাঙি নি ঔটেঙাখিনি ফুটা থকা খৰাহীটোৰ ওপৰত ঢালি দিব। হেতাৰে তল ওপৰ কৰি ঔটেঙাত থকা অতিৰিক্ত পানীখিনি নিগৰিবলৈ দিব। এতিয়া খৰাহীটো অলপ সময়ৰ বাবে ৰ'দত দিব। তাৰপিছত ঔটেঙাখিনি কাঁহী এখনত ঢালি বহল কৰিব আৰু টান ৰ'দত এবেলাৰ বাবে শুকুৱাই ল'ব। ৰ'দত শুকোৱাৰ পিছত ঔটেঙাত থকা পানীখিনি নাইকিয়া হৈ গৈছে। আচাৰ বনাবৰ বাবে কি কি মছলা লাগিব পৰিমাণবোৰ মই ইয়াতে লিখি দিছোঁ, আপোনালোকে বনোৱাৰ আগতে এবাৰ চাই ল'ব। কেৰাহীখন জুইৰ ওপৰত গৰম হ'বলৈ দি তাতে প্ৰায় 2 কাপৰ ওচৰাচুৰি মিঠাতেল দি গৰম হ'বলৈ দিব। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত কেৰাহীখন জুইৰ ওপৰৰ পৰা নমাই তেলখিনি ঠাণ্ডা হ'বলৈ দিব। এতিয়া মছলাখিনি বনাই লওঁ আহকচোন। কেৰাহীখন গৰম কৰিব আৰু তাতে শুকান জলকীয়াখিনি ঢালি দিব। তাৰপিছত গোটা জিৰা, সৰিয়হ আৰু পাঁচফোৰণখিনি দি মছলাখিনি কম জুইত ভাজিব লাগিব। মছলাখিনি যেতিয়া ফুটিবলৈ আৰম্ভ কৰিব তেতিয়া গেছৰ ওপৰৰ পৰা নমাই থৈ ঠাণ্ডা হ'বলৈ দিব। তাৰপিছত মিক্সিত সহজাকৈ গুড়ি কৰি ল'ব। কেৰাহীত প্ৰয়োজনমতে তেল গৰম কৰিব আৰু তাতে ঔটেঙাখিনি ঢালি দিব। ঔটেঙাখিনি তেলৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব। এতিয়া ঔটেঙাখিনিৰ ওপৰত হালধি, মিক্সিত গুড়ি কৰা মছলাখিনি আৰু সোৱাদ অনুযায়ী নিমখ দি ভালদৰে লৰাই দিব। জুই মধ্যমীয়া ৰাখিব আৰু মছলাখিনি ঔটেঙাৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব। ঔটেঙাখিনি প্ৰায় 5 মিনিটমান সময় একেৰাহে লৰাই ভাজিব লাগিব। ঔটেঙাখিনি ভজা হৈ গৈছে, এতিয়া গেছৰ জুই নুমুৱাই দিয়ক। এতিয়া ঔটেঙাখিনি আগতেই গৰম কৰি ঠাণ্ডা কৰি ৰখা মিঠাতেলখিনিৰ ওপৰত ঢালি দিব। ঔটেঙাখিনি তেলত ডুব যোৱাকৈ ৰাখিব লাগিব, সেইবাবে তেলৰ পৰিমাণটো বেছি হৈছে। এতিয়া ঔটেঙাখিনিৰ ওপৰত ভিনেগাৰখিনি ঢালি ভালদৰে মিহলাই দিব। এতিয়া আচাৰ থকা পাত্ৰটো এনেকৈয়ে 2 দিনমানৰ বাবে ৰ'দত দিব লাগিব। তাৰপিছত আচাৰখিনি পৰিষ্কাৰ কাঁচৰ বটলত ভৰাই সাঁফৰ মাৰি থ'ব। আচাৰখিনি ৰ'দত দিওঁতে সদায় সাঁফৰখন খুলি ৰ'দত দিব লাগে। ঔটেঙাৰ আচাৰ প্ৰস্তুত হৈ গৈছে। বন্ধুসকল, ভিডিঅ'টোত দেখুওৱাৰ দৰে আপোনালোকে কেতিয়াবা ঔটেঙাৰ আচাৰ বনাই ইয়াৰ জুতি লৈ চাবচোন। আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, কাষত থকা বেল আইকনটো টিপিলে মোৰ আগন্তুক ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।